প্রতিগৰাকী ৰেচন কাৰ্ডৰ অধিকাৰী ধাৰণ কৰা পৰিয়ালে 5 লাখ টকাৰ বছৰি কেচলেছ মেডিকেল ফেচিলিটি লাভ কৰিব আৰু দেশৰ বহু হস্পিটেলত এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব অসমত 300খন চিকিৎসালয়ত এই সুবিধা লাভ কৰিব আৰু দেশত প্ৰায় 2-3 হাজাৰ চিকিৎসালয়ত এই ৰোগৰ বা এই সুবিধা আমাৰ ৰোগীসকলে গ্ৰহণ কৰিব পাৰিব মই অসমৰ ৰাইজক অনুৰোধ কৰিম যে আপোনালোকে যি প্ৰদেশতে চিকিৎসাৰ কাৰণে যায় প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা পৰ্টেলত চেক কৰিলে কোনখন হস্পিটেলৰ লগত তাৰ ৰাজ্য চৰকাৰৰ এৰেঞ্জমেণ্ট আছে চাই ল'লে এই কাৰ্ডৰ সুবিধা আপোনালোকে গ্ৰহণ কৰিব পাৰিব এই আঁচনি আমি আয়ুষ্মান অসম আঁচনি আৰম্ভ কৰাৰ লগে লগে স্বাভাৱিকতে অকল ক্ৰিটিকেল কেয়াৰৰ বাবে যি আমাৰ অটল অমৃত অভিযান বা অটল অমৃত যোজনা আছিল সেই বীমা যোজনাখন সমাপ্তি হ'ব কিন্তু আমি এটা লাভ পাম যে অটল অমৃত অভিযানত ক্ৰিটিকেল ডিজিজৰ কাৰণে আমি সুবিধা আগবঢ়াইছিলোঁ মুখ্যমন্ত্ৰী আয়ুষ্মান অসমত আমি 1578টা চিকিৎসা প্ৰক্ৰিয়া মানে সম্পূৰ্ণ একক্ৰছ দ্য টেবুল যিমান বেমাৰ আছে সকলোতে আমাৰ অসমৰ ৰাইজে সুবিধা লাভ কৰিব পাৰিব এই আঁচনিখনৰ এটা সুন্দৰ দিশ হৈছে যে হস্পিটেলসমূহ যিকোনো ৰাজ্যই যি হস্পিটেলৰ লগতে এই আঁচনিত যোগ নিদিয় কিয় অসমৰ ৰোগীয়ে সেই ৰাজ্যৰ যিসকল চুক্তিবদ্ধ হস্পিটেল আছে তাত অট'মেটিক চিকিৎসাৰ সুবিধা পাব পাৰে অৰ্থাৎ গুজৰাট চৰকাৰৰ যিসমূহ ব্যক্তিগত নাৰ্ছিং হোম বা মেডিকেল কলেজৰ লগত সম্পৰ্ক আছে অৰ্থাৎ যে তেওঁলোকে এই স্কিমখন ইমপ্লিমেণ্ট কৰাৰ বাবে দায়িত্ব লৈছে বা ইমপ্লিমেণ্ট কৰি আছে অসমৰ ৰোগীয়ে বা অসম চৰকাৰে সেই প্ৰাইভেট বা মেডিকেল কলেজৰ লগত আকৌ এবাৰ কথা নাপাতি গুজৰাট চৰকাৰ আৰু প্ৰাইভেট হস্পিটেলখনৰ মাজত যি ৰেট ফিক্স হৈছে বা যি কথা বতৰা হৈছে তাৰ আৰ্হিত আমাৰ ৰোগীয়েও তাৰ সুবিধা ল'ব পাৰে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।